বর্তমান মণিপুৰত কেনেকা ধৰণৰ ঘটনা সংঘটিত হৈছে, এনেকুৱা কিছুমান ঘটনা সংঘটিত হৈছে যিয়ে নেকি গোটেই বিশ্ব কঁপাই তুলিছে। মাতিছে আৰু ইটো সিটো কথা মিলাই একো চাবলে
তাৰ পাছতে বিয়া হৈ গল। এতিয়া বিলাহী বেপাৰীজনেও গম নাপালে নিজৰ জীয়েকো গম নাপালে যে ইমানকে তিৰস্কাৰ কৰাৰ পাছতো মান্তি নোহোৱাৰ পাছতো হঠাৎ কিয় বাপেকে সিহঁতৰ বিয়াখন পাতি দিলে। This is more fantastic. Hey, sir. This is more hosake fantastic. কি কবা আৰু বৰ্তমান পৰিবেশ পৰিস্থিতিয়ে সকলো সম্ভৱেই কৰি পেলাই, উপায়ো নাই, কি কৰিবি কৰ। আৰে ৰখি থাকিবলৈ দৰকাৰে নাই, ক জলদি ক। অংক, অসমীয়া, ইংলিছ তিনিজন নলে গলে লগা শিক্ষক বন্ধু আছিল। তাৰপিছত বহুদিনীয়া প্লানিং পৰিকল্পনা সমাপ্তি কৰিবলৈ সাকসেসফুল কৰিবৰ কাৰণে তিনি বন্ধু এদিন গাড়ী এখনত ফুৰিবলৈ গল। নিজা গাড়ী দেই ছাৰ। উস্কাবাদ উস্কাবাদ হঠাৎ হৈ পৰিল এটা ৰাস্তাত এক্সিডেণ্ট। ইমানো বেয়াকে এক্সিডেণ্ট হোৱা নাই বাৰু, তথাপি তিনি বন্ধু দুখ পাইছে অলপ চলপ। তাৰপিছত ইয়া ছাৰ, তাৰপাছতে অসমীয়া পঢ়োৱা শিক্ষক বন্ধুজনে চিঞৰি চিঞৰি কৈছে, অনুগ্ৰহ কৰি আমাক সহায় কৰক, অনুগ্ৰহ কৰি আমাক কোনোবাই সহায় কৰক, আমাক হস্পিটেললৈ লৈ যাওক। যিহেতু অসমীয়া পঢ়াই পুৰা খাতি অসমীয়া মাৰিছে। তাৰপিছত তাৰপিছত ইংলিছ পঢ়োৱা শিক্ষক বন্ধুজনে কৈছে, প্লিজ হেল্প মি, প্লিজ হেল্প আস, প্লিজ হেল্প মি, প্লিজ হেল্প আস। ৱাও, মাৰ্কছ চকলা। তাৰ মানে এজন ইংলিছ যিহেতু ইংলিছ পঢ়া যিহেতু ইংলিছত কৈছে। দিছ ইজ মানে কম্পিটিশন। অসমীয়াটোৱে খাতি অসমীয়াত কৈছে, ইংৰাজী পঢ়োৱা শিক্ষকজনে ইংলিছত কৈছে, অংকজনে এতিয়া কি ক'ব? হে, অংকয়ে কি ক'ব? কিয় ছাৰ, অংকৰো জানো ভাষা নাথাকে। অংক পঢ়োৱা শিক্ষকজনে কৈছে, থাকিছিলো যে অংক বিষয়ো ইমান ধুনীয়া ভাষা আছে।